নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকসকলকে মোৰ ইউটিউব চেনেল মাই ইংলিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ তোমালোকসকলে ভালে আছা ছাত্ৰ ছাত্ৰীসকল যোৱা ভিডিঅ'টোত আমি অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগৰ ষষ্ঠ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ তৃতীয়টো পাঠ অৰ্থাৎ ধ্যান চান্দ নামৰ পাঠটিত আমি আঠ নং এক্টিভিটিৰ বিষয়ে আলোচনা কৰাৰ লগতে সেই এক্টিভিটিটোৰ আলম লৈ টেন্সৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু টেন্সৰ বিষয়ে আলোচনা কৰা কালত আমি কনজুগেশ্যন অফ ভাৰ্ব অৰ্থাৎ ক্ৰীড়াৰ ৰূপ আৰু ষ্ট্ৰং ভাৰ্ব আৰু উইক ভাৰ্বৰ তিনিটা ৰূপ প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল এই বিষয়ে আলোচনা কৰিছিলোঁ আৰু তাৰ লগতে টেন্সৰ বিভিন্ন প্ৰকাৰৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিছিলোঁ আজিৰ ভিডিঅ'টোত আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ লগতে তাৰ পৰৱৰ্তী টেন্সবিলাকৰ বিষয়ে আলোচনা কৰিম তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আমি আমাৰ মূল পাঠলৈ আগবাঢ়িছোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স যি টেন্সৰ দ্বাৰা বৰ্তমানে কোনো এটা কাম একেৰাহে অৰ্থাৎ নন ষ্টপ চলি থকা বুজায় সেইবোৰকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয় অৰ্থাৎ বৰ্তমানে কোনো এটা কাম একেৰাহে চলি থকা বুজাবলৈ আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ ষ্রাকচার অফ প্রেজেন্ট কন্টিনিউ টেন্স অর্থাৎ প্রেজেন্ট কন্টিনিউ টেন্সর চেন্টেন্স এটাত কি কি বা সেই সেন্টেন্সব গাঁথনি কেনকা এই বিষয়ে আমি আলোচনা কৰিম প্রেজেন্ট কন্টিনিউয়াশ টেনেন্সর সেন্টেন্স এটাত একোটা সাবজেক্ট থাকবে আর কেতিয়াবা এম আৰু ইস আর ব্যৱহাৰ হব তার এন জি ব্যবহার হব প্লাস এক্সটেনশন অর্থাৎ অংশ ব্যৱহাৰ হব এটা স্পেশাল নোট লৈ মন কৰিবা সাধারণত নাও এট দিছ মোমেন্ট গ্রেজুয়ালি স্টেপ বাই স্টেপ আদি এডভার্বব যদি কোনো এটা সেন্টেন্সত থাকে তেনেহলে হলে আমি প্রেজেন্ট কন্টিনিউ পৰিৱৰ্তন পরিবর্তন লাগে। অর্থাৎ এই এডভার্ব নাও এট দিছ মোমেন্ট গ্রেজুয়ালি স্টেপ বাই এনেকুৱা ধৰণৰ এডভাৰ্বব থাকিলে সেই চেণ্টেন্সবোৰ সদায় প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থাকে তাৰপিছত আন এটা নটলৈ মন কৰিবা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স এটা ছাবজেক্টৰ পিছত ব্যৱহাৰ হ'বলগীয়া ভাৰ্ববোৰ ছাবজেক্ট অনুসৰি কেতিয়াবা এম কেতিয়াবা ইজ আৰু কেতিয়াবা আৰ হিচাপে ব্যৱহাৰ হ'ব পাৰে আমি তলত এখন তালিকালৈ লক্ষ্য কৰিম যদি কোনো এটা চেণ্টেন্সত আই টু সাবজেক্ট হিসাবে থাকে তেনে হলে প্রেজেন্ট কন্টিনিউয়াস টেন্সত তার পিছৰ ভাবটা সদায় এম হব আনহাতে কোনো সেন্টেন্সত যদি ইউ দে উই এগুলা থাকে হলে তার পিছত সদায় আর ব্যবহার হব আর হি সি ইট এনি সিঙ্গুলার নাউন এবিলাকর ক্ষেত্ৰত সদায় ইজ ব্যবহার হব ফর এক্সাম্পল আই এম ৰিডিং এ বুক ইতে আই টু হয়েছে সাবজেক্ট আর আই টু সাবজেক্ট হওয়ার এম ব্যবহার হয়েছে এইখিনি হৈছে মেইন আই আর তার আইএনজি ব্যবহার হয়েছে রিডিং পেন্টেন্সর বাকিখিনি অংশ ইউ আর সিঙ্গিং এ সং ইয়াতে ইউ টু সাবজেক্ট হওয়ার ইয়াতে আর ব্যবহার হয়েছে তার পিছত টু হয়েছে মেইন ভার্ভ আর মেইন লগত আইএনজি ব্যবহার হয়েছে তার পিছত সেন্টেসর বাকিখিনি অংশ ব্যৱহাৰ হয়েছে হি ইজ প্লেয়িং ফুটবল এট দিছ মোমেণ্ট চি ইজ ডেঞ্চিং নাও দে আৰ প্লেইয়িং ফুটবল ইন দ্য প্লে'গ্ৰাউণ্ড নাও ৰাজু ইজ চিটিং অন দ্য চেয়াৰ উই আৰ ৰিডিং দ্য বুক ষ্টুডেণ্টছ আৰ ৰিডিং এট দ্য ক্লাছৰুম এইবিলাক হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ একো একোটা এক্সাম্পল তাৰপিছত তোমালোকে এটা টেষ্টলৈ মন কৰিবা চুজ দ্য কাৰেক্ট অপশ্যন ইয়াতে এটা চেণ্টেন্স দিয়া আছে আৰু ইয়াতে দুটা অপশ্যন দিয়া আছে চেণ্টেন্সটো হৈছে ইট ইজ এমেজিং এই চেণ্টেন্সটোক তোমালোকে প্ৰেজেণ্ট ইনডেফিনিট টেন্স বুলি ক'বা নে প্ৰেজেণ্ট কণ্টিনোৱাছ টেন্স বুলি ক'বা তেনেহ'লে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আমি তলৰ এই এক্সপ্লেনেশ্যন অংশখিনিলৈ মন কৰিম কিছুমান ৱাৰ্ডৰ শেষত আই এন জি যুক্ত হৈ থাকিলে সেইবোৰ কণ্টিনিউৱাছ ৰূপত থকা বুলি আমাৰ ধাৰণা হয় অৰ্থাৎ কিছুমান ৱাৰ্ডৰ পিছত যদি আই এন জি যুক্ত হৈ থাকে তেনেহ'লে আমাৰ সদায় ধাৰণা হ'ব যে সেইটো কণ্টিনিউছ ৰূপত আছে কিন্তু সেইবোৰ আচলতে ফাৰ্ব নহয় সেইবোৰ এজেক্টিভহে জন্মৰ পৰাই সেইবোৰৰ লগত আই এন জি যুক্ত হৈ থাকে তেনেকুৱা কিছুমান এজেক্টিভ হৈছে চাৰ্মিং ইণ্টাৰেষ্টিং ছাৰপ্ৰাইজিং এইবিলাক হৈছে তেনেকুৱা এজেক্টিভ অৰ্থাৎ ইয়াতে ইট ইজ এমেজিং এই চেণ্টেঞ্চটোত এমেজিং এইটো কিন্তু এটা এজেক্টিভহে তেনেহ'লে আমি সেন্টেসর লৈ মন করিম ইটু হয়েছে সাবজেক্ট সাবজেক্টর পিছন ফার্ব ব্যবহার ইস তার এজেকটিভ ব্যবহার হয়েছে হলে সাবজেক্ট প্লাস ভার্ব প্লাস এজেক্টিভ অর্থাৎ সেন্টেন্সর বাকিখিনি অংশ বুলিও কব পারু আমি আর এইটো হলে কি টেন্সর বাক্য হব এইটো হব প্রেজেন্ট ইনডেফিনিট টেন্সর কারণ সাবজেক্টর পিছত যদি ভার্ভ থাকে আর সেন্টেসট যদি মাত্র এটাই ভার্ভ থাকে তেনে হলে সেইটকে আমি মেইন ভার্ভ হিসাবে ব্যবহার করিম। আর এইটো এই প্রেজেন্ট ইনডেফিনিট টেন্সর বাক্য তারপিছ আইএনজি যুক্ত এজেকটিভ থকা কিছু সেন্টেন্স হয়েছে দে আর শার্মিং ইট ইজ ইন্টারেস্টিং হাত ইজ সারপ্রাইজিং নিউজ এইবিল কি জি যুক্ত এজেক্টিভ থকা কিছুমান সেন্টেন্স। তোমালোকে এই লৈ মন কৰিবা বি ভার্ব অর্থাৎ এম ইজ আর যদি থাকে আর তার যদি জি যুক্ত এজেক্টিভ লগ লাগি থাকে তেনে হলে সেবিল আমি কি বুলি কম প্রেজেন্ট ইনডেফিনিট টেন্সর সেন্টেন্স বুলিহে কম এইবার তোমালোকে আন এটা টেস্ট মন কৰিবা চুজ দ্য কারেক্ট অপশন আই এম গয়িং টু রাইট এ লেটার। এই সেন্টেন্সটুক তোমালকে কি কবা প্রেজেন্ট ইন্ডেফিনিট টেন্স বুলি কবা নে প্রেজেন্ট কন্টিনিউয়াস টেন্স বুলি কবা ইয়াতে আমি সচরাচর দেখিলে আমার এনেকুৱা ধারণা হব যে আইটু এটা সাবজেক্ট আইর পিছত এম ব্যবহার পিছত গো টু হৈছে মেইন আই এন জি আইএনজি লাগিছে গতিকে আমি প্রেজেন্ট কন্টিনিউয়াস টেন্স বুলি কব পো কিন্তু আসলতে নহয় এবার আমি এক্সপ্লেনেশন লৈ মন করিম কিছুমান চেণ্টেন্সত গোৱেং টু ৱাৰ্ডটো যদিও কণ্টিনিউৱাছ ৰূপত থকা যেন লাগে কিন্তু সেইটো আচলতে কণ্টিনিউৱাছ ৰূপত নাথাকে অৰ্থাৎ কোনো চেণ্টেন্সত গোৱিংটোৰ পিছত যদি আন কোনো মেইন ভাৰ্ব থাকে তেতিয়া ভাৰ্ব আৰু গোৱেংটো এই গোটেইখিনি অংশক আমি মডাল অক্জুলেয়াৰী ভাৰ্ব বুলিহে ক'ম অৰ্থাৎ বি ভাৰ্ব প্লাছ গোৱেং টু ইজ ইকুৱেল টু মডাল অক্জুলিয়াৰী ভাৰ্ব এই সেন্টেন্সটুক যদি আমি ভাঙি চাও হলে আমি দেখা পাম যে আইটো হৈছে সাবজেক্ট এম গিং টু এইখানি মডাল মডেল অক্জুলেরি ভার্ভ পিছত রাইট টু মেইন ভার্ভ আর এ লেটার খিনি হয়েছে এক্সটেনশন তেনেহলে ইয়ার দ্বারা আমি কব পাৰিম যে এই সেন্টেন্সটো হৈছে প্রেজেন্ট ইনডেফিনিট টেন্সর হে ছেটেস পিছত আন এটা লৈ মন কৰিবা আই এম গিং টু মার্কেট এটু প্রেজেন্ট নে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ কিন্তু প্রেজেন্ট কন্টিনিউ টেন্সৰ বাক্য কাৰণ ইয়াতে আইৰ পিছত এম ব্যবহার হয়েছে পিছত মেইন ভার্ব আছে গো আর লগত এন জি লাগিছে আৰু সেন্টেন্সর বাকিখিনি অংশ আমি আগতে ষ্ট্ৰাকচাৰটো পাইছিল যে সাবজেক্ট প্লাস এম ইজ আৰ প্লাস মেইন লগত আইএনজি প্লাস এক্সটেনশন হলে সেই হব প্রেজেন্ট প্রেজে টেন্সৰ সেন্টেন্স। তেনে হলে ইয়াৰ দ্বাৰা আমি কব পাৰিম যে এই প্রেজেন্ট কন্টিনিউাস টেসর সে তারপর আন এটা টেষ্টলৈ মন কৰিবা চুজ দা কাৰেক্ট সেন্টেস ইয়াতে দুটা সেন্টেন্স দি আছে আই এম বিলিভিং হিম আই বিলিভ হিম ইয়ারে কোনটা সেন্টেন্স শুদ্ধ এক্সপ্লেনেশ্যন ইয়ারি এক্সপ্লেনেশন কিছুমান এনেকুৱা ভ আছে যিবোৰ কেতিয়াও কণ্টিনিউৱাছ ৰূপত ব্যবহার নহয় সেইবোৰ সদায় প্ৰেজেণ্ট ইনডেফিনিট টেঞ্চতহে ব্যৱহাৰ হয় এইবোৰক নন কণ্টিনিউৱাছ ফাৰ্ব বুলি কোৱা হয় আৰু নন কণ্টিনিউৱাছ ফাৰ্ববোৰ হৈছে চি বিলিভ মিছ স্মেল টাচ হেয়াৰ এইবিলাক হৈছে নন কণ্টিনিউৱাছ ফাৰ্ব তেনেহ'লে ইয়াতে শুদ্ধ চেণ্টেঞ্চটো কোনটো হ'ব আই বিলিভ হিম কাৰণ বিলিভটো এটা নন কণ্টিনিউৱাছ ফাৰ্ব আৰু ইয়াৰ লগত আই এন জি ব্যৱহাৰ নহয় ছাত্ৰ ছাত্ৰীসকল এই টেষ্টবিলাক এইকাৰণে দিয়া হৈছে ভৱিষ্যতত বিভিন্ন কম্পিটেটিভ এক্সামত তোমালোকে যেতিয়া এপিয়াৰ হ'বা তেতিয়া এইবিলাক তোমালোকৰ প্ৰয়োজন হ'ব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন বিভিন্ন কম্পিটেটিভ এক্সামত অহা দেখা যায় আৰু ইংৰাজীৰ ক্ষেত্ৰত যাতে তোমালোকৰ স্কিলনেছটো যথেষ্ট পৰিমাণে বৃদ্ধি পায় আৰু সেইবাবে এইবিলাক আমি ইয়াতে এড কৰিছোঁ এইবাৰ আমি চাম প্ৰেজেণ্ট পাৰফেক্টেঞ্চৰ বিষয়ে এইমাত্ৰ কোনো এটা কাম শেষ হৈছে কিন্তু তাৰ ফলাফল এতিয়াও চলি আছে এনেকুৱা ধৰণৰ অৰ্থ বুজাবলৈ ভাতবোৰ প্ৰেজেণ্ট পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰা হয় অৰ্থাৎ কোনো এটা কাম কিছু সময় আগতে শেষ হৈছে কিন্তু তাৰ যিটো ৰিজাল্ট অৰ্থাৎ ফলাফলটো এতিয়াও চলি আছে আৰু এনেকুৱা ধৰণৰ অৰ্থ বুজাবলৈ আমি প্ৰেজেণ্ট পাৰফেক্টেঞ্চ ব্যৱহাৰ কৰোঁ ফৰ এক্সাম্পল আই হেভ ইটান ৰাইচ মই ভাত খাল এইটো এটা প্ৰেজেণ্ট পাৰফেক্টেঞ্চৰ বাক্য অৰ্থাৎ ভাত খোৱা কাৰ্যটো কিছু সময় আগতেহে গৈছে আৰু তাৰ যিটো ৰিজাল্ট অৰ্থাৎ ফলাফলটো এতিয়া চলি আছে ফলাফল অৰ্থাৎ কি যে মই ভাত খাইছোঁ মোৰ এতিয়া ভোক লগা নাই তাৰপিছত আন এটা এক্সাম্পল হি হেজ চিন দ্য মেন তেওঁ মানুহজনক দেখিছে এইবিলাক হৈছে প্ৰেজেণ্ট পাৰফেক্টেঞ্চৰ একোটা একজাম্পল এইবাৰ আমি চাম ষ্ট্ৰাকচাৰ অফ প্ৰেজেণ্ট পাৰফেক্টেঞ্চ অর্থাৎ প্রেজেন্ট টেন্সর সেন্টেন্স এটার গঠন হব পাৰে আমি এবার চাই লম পারফেক্ট পারফেক্টেসর সেন্টেন্স এটাত একোটা সাবজেক্ট লগত কেতিয়াবা হেফ আর কেতিয়াবা হেস ব্যবহার হব পিছত মেইন ভার্বর পাস্ট পার্টিসিপল অর্থাৎ ভার্ব থ্রি ব্যবহার হব আর সেন্টেন্সর বাকিখিনি অংশ ব্যবহার হব এতিয়া মেইন ভার্বর পাস্ট পার্টিসিপল অর্থাৎ ভার্ব থ্রি মানে কি যিহেতু আমি আগতে পাইছিলোঁ ফাৰ্ভবিলাকৰ তিনিটা ৰূপ থাকে প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল অৰ্থাৎ এই তিনিটা ৰূপৰ শেষৰ যিটো ৰূপ আছে এইটো হৈছে পাষ্ট পাৰ্টিচেপল আৰু ইয়াক ফাৰ্ভ থ্ৰী বুলিও কোৱা হয় তোমালোকে এটা নটলৈ মন কৰিবা যদি কোনো চেণ্টেঞ্চত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ অৰ্থাৎ হি চি ইট এনি নেম এনেকুৱা ধৰণৰ হয় তেনেহ'লে প্ৰেজেণ্ট পাৰফেক্টেঞ্চত ছাবজেক্টৰ লগত সদায় হেজ ব্যৱহাৰ হ'ব এতিয়া আমি উদাহৰণৰ সহায়ত ষ্ট্ৰাকচাৰবিলাক বিশ্লেষণ কৰি চাম ইয়াতে প্ৰথম একজাম্পলটোলৈ তোমালোকে মন কৰিবা আই হেভ ইটেন ৰাইজ এই অপৰৰ উদাহৰণটোত আই টু এটা ছাবজেক্ট আৰু ই ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱা বাবে ছাবজেক্টৰ লগত হেভ ব্যৱহাৰ হৈছে আনহাতে মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপ অৰ্থাৎ ভাৰ্ব থ্ৰী হিচাপে ইটেন ব্যবহার হয়েছে কারণ আমি জানো যে ইট হয়েছে প্রেজেন্ট রূপ এড হয়েছে পাস্ট রূপ আর ইটেন্ট পাস্ট পার্টিসিপুল রূপ অর্থাৎ ইট মানে কি খোয়া আর এই ভার্ভুর পাস্ট পার্টিপল কি ইটেন হি হেজ সিন দ্য মেন অপর এই সেন্টেসট টু এটা সাবজেক্ট আর ই থার্ড পার্সন সিঙ্গুলার নাম্বার হওয়ার সাবজেক্টর হ্যাজ ব্যবহার হয়েছে অর্থাৎ তোমালোকে এই তালিকাখনলৈ মন করে ইয়াতে আই উই এলাকায় যদি সাবজেক্ট হিসাবে থাকে হলে প্রেজেন্ট পারফেক্টেসর সেন্টেন্স এটাত সদায় হেফ ব্যবহার হব অর্থাৎ সাবজেক্টর পিছন হেফ ব্যবহার হব ইউ থাকিলে তার হেভ ব্যবহার হব হি সি ইট এনি নেইম এলাকার ক্ষেত্ৰত হেজ হব আর দে থাকিলে হেফ ব্যবহার হব আনহাতে মেইন ভার্বর পাস্ট পার্টিপল হিসাবে সিন ব্যবহার হয়েছে কারণ আমি জানো যে সি মানে দেখা হয়েছে প্রেজেন্ট শো মানে দেখিছিল আর তার পাস্ট পার্টিসিপল হয়েছে সিন হলে আমি এই এক্সাম্পল সহায়ত গম পাল যে এইটো এটা প্রেজেন্ট পারফেক্টেসর বাক্য কারণ ইয়াতে সাবজেক্ট হি হির পিছত হেজ ব্যবহার হয়েছে তারপর সিন অর্থাৎ সি ভার্বর পাস্ট পার্টিসিপল সিন আরটেন্সর বাকিখিনি অংশ ব্যবহার হয়েছে প্রেজেন্ট টেন্সর কিছু একজাম্পলাম আমি মন করি মাই ফাদার হেজ জাস্ট এরাইভড হ্যাভ ইউ ইভার সিন এ টাইগার আই হেভ নেভার সিন এ টাইগার হি হেজ গান টু গুয়াহাটি এই প্রেজেন্ট পারফেক্টেসর কিছু সেন্টেন্স এইবার তোমালোকে এটা টেস্ট মন করিবা আমি টেস্টবিল মাঝে মাঝে থাকো কারণ তোমালোকৰ যাতে ইংৰাজীৰ ক্ষেত্ৰত স্কিলনেস্ত যথেষ্ট পৰিমাণে বৃদ্ধি পায় তাৰ বাবে আমি বিলাক এড চুজ দা কারেক্ট সেন্টেন্স ইয়াতে দুটা সেন্টেন্স দিয়া আছে হি হ্যাজ হেয়ার ফর এ উইক হি হেজ বিন হেয়ার ফর এ উইক ইয়াতে শুদ্ধ কি হব আৰু তাৰ এনসারটো জানিবলৈ বলে আমি এই এক্সপ্লেনেশন লৈ মন কৰিম প্ৰথম চেণ্টেন্সটোত যিহেতু মেইন ভাৰ্ব নাই সেই চেণ্টেঞ্চটো ইনকাৰেক্ট ইয়াতে প্ৰথম চেণ্টেন্সটোত চাবা ইয়াতে সিটো হৈছে ছাবজেক্ট হেজ হেজটো হৈছে কি এটা হেল্পিং ভাৰ্ব আৰু ছাবজেক্টটো সি হোৱাৰ বাবে ইয়াতে হেজ ব্যৱহাৰ হৈছে কিন্তু ইয়াতে মেইন ভাৰ্ব নাই কিন্তু দ্বিতীয় চেণ্টেন্সটোত চাবা হি হেজ বিন হেয়াৰ ফৰ এ উইক ইয়াতে কিন্তু ছাবজেক্টৰ পিছত হেজ ব্যৱহাৰ হৈছে তাৰপিছত বি নামৰ যেটা ভার্ব আছে তার পাস্ট পার্টিসিপল হৈছে বিন মেইন ভার্বর পাস্ট পার্টিসিপল হিসাবে বিন ব্যবহার হয়েছে আৰু সেন্টেন্সর বাকিখিনি অংশ ব্যবহার হৈছে এইবার আমি প্রেজেন্ট কন্টিনিউাস টেন্সৰ বিষয়ে আলোচনা কৰিম কোনো এটা কাম অতীতত আৰম্ভ হয়েছিল কিন্তু বৰ্তমানলৈকে বা এতিয়াও চলি আছে এনেকুৱা ধৰণৰ অর্থ বুজাবলৈ প্রেজেন্ট পারফেক্ট কন্টিনিউ টেন্স ব্যবহার করা হয় ফৰ এক্সাম্পল হি হ্যাজ বিন সাফারিং ফ্রম ফিভার ছিন্স মানডে লাষ্ট তেওঁ যোৱা সোমবাৰৰ পৰা জ্বৰত ভুগি আছে অৰ্থাৎ তেওঁৰ জ্বৰ উঠা কাৰ্যটো কেতিয়া আৰম্ভ হৈছিলে যোৱা সোমবাৰে আৰু সেই কাৰ্যটো এতিয়ালৈকে চলি আছে আৰু এইটো হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেন্টেন্স এটা ষ্ট্ৰাকচাৰ অৱ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাছ টেন্সৰ ষ্ট্ৰাকচাৰ বা গঠনটো কেনেকুৱা এটা ছাবজেক্ট থাকিব ছাবজেক্টটোৰ পিছত কি থাকিব কেতিয়াবা হেভ আৰু কেতিয়াবা হেজ থাকিব আৰু তাৰ লগত এটা বীন ব্যৱহাৰ হ'ব প্লাছ মেইন ভাৰ্বৰ লগত আই এন জি হ'ব প্লাছ কেতিয়াবা চেঞ্জ বা কেতিয়াবা ফ'ৰ ব্যৱহাৰ হ'ব আৰু তাৰপিছত চেণ্টেন্সৰ বাকীখিনি অংশ তোমালোকে এই নোটটোলৈ মন কৰিবা কোনো এটা চেণ্টেন্সৰ ছাবজেক্টটো যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাচ টেন্সত ছাবজেক্টৰ পিছত সদায় হেজ বিন ব্যৱহাৰ হ'ব আৰু বাকীবোৰৰ লগত সদায় হেভ বিন ব্যৱহাৰ হ'ব যেনে আই বা ঐ থাকিলে হেভ বিন হ'ব ইউ থাকিলে হেভ বিন হ'ব হি চি ইট এনি নেইম এইবিলাক থাকিলে হেভ বিন হ'ব দে থাকিলে হেভ বিন হ'ব এইবাৰ আমি চিনছ আৰু ফ'ৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ কি কি ক্ষেত্ৰত ব্যৱহাৰ হয় এই বিষয়ে আমি আলোচনা কৰিম কাৰণ ইয়াতে যিহেতু আমি পাইছোঁ ষ্ট্ৰাকচাৰটোত আছিলেই যে মেইন ভাৰ্বৰ লগত আই এন জি তাৰপিছত কেতিয়াবা চিঞ্চ বা কেতিয়াবা ফ'ৰ হয় আৰু কেতিয়া চিঞ্চ আৰু কেতিয়া ফ'ৰ হয় আমি এবাৰ চাই ল'ম ছিন্সৰ ব্যৱহাৰ পইণ্ট অফ টাইম বুজাবলৈ চেঞ্চ ব্যৱহাৰ হয় অৰ্থাৎ কোনো এটা নিৰ্দিষ্ট সময় অৰ্থাৎ ৰাতিপুৱাৰ পৰা দুপৰীয়াৰ পৰা ন বজাৰ পৰা যোৱা সোমবাৰৰ পৰা যোৱা বছৰৰ পৰা এনেকুৱা ধৰণৰ অৰ্থ বুজাবলৈ আমি চেঞ্চ ব্যৱহাৰ কৰোঁ যেনে আই হেভ বিন ৰিডিং চেন্স মৰ্ণিং মই ৰাতিপুৱাৰ পৰা পঢ়ি আছো ইয়াতে মৰ্ণিং এটা নিৰ্দিষ্ট সময়ৰ কথা উল্লেখ আছে আৰু সেয়ে ইয়াতে চেন্স ব্যৱহাৰ হৈছে ফ'ৰৰ ব্যৱহাৰ ডিউৰেশ্যন অফ টাইম বুজাবলৈ ফ'ৰ ব্যৱহাৰ কৰা হয় অৰ্থাৎ ব্যাপক সময় ধৰি এনেকুৱা ধৰণৰ যদি অৰ্থ বুজাব লগা হয় তেনেহ'লে ফ'ৰ ব্যৱহাৰ হ'ব অৰ্থাৎ দুইদিন ধৰি তিনিমাহ ধৰি এবছৰ ধৰি এনেকুৱা অৰ্থ বুজাবলৈ ফ'ৰ ব্যৱহাৰ হয় ফৰ এক্সাম্পল চি হেজ বিন চাফাৰিং ফ্ৰম ফিভাৰ ফৰ ছেভেন ডেজ তাই সাতদিন ধৰি জ্বৰত ভুগি আছে দে হেভ বিন লিভিং ইন গুৱাহাটী ফৰ টেন ইয়াৰ্ছ তেওঁলোকে যোৱা দহ বছৰ ধৰি গুৱাহাটীত বসবাস কৰি আছে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি প্ৰেজেণ্ট কণ্টিনোৱাছ টেন্স প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে আলোচনা কৰিলোঁ ইয়াৰ পিছৰ পাঠত আমি পাষ্ট ইণ্ডেফিনিট টেন্সৰ লগতে তাৰ পৰৱৰ্তী টেন্সবিলাকৰ বিষয়ে আলোচনা কৰিম তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ আমি ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ